নমস্কাৰ বন্ধুসকল, যিহেতু আপোনালোকে গমেই পাইছে যে আমাৰ চাব ইন্সপেক্টৰ, আসাম পুলিচ চাব ইন্সপেক্টৰ, তাৰ ট্ৰেইনিং অলৰেডি আমাৰ ষ্টাৰ্ট হৈ গৈছে অফিচিয়েলি 19 এপ্ৰিলৰ পৰা। আৰু আমি 16, 17, 18 এই তিনিদিনৰ ভিতৰত গোটেই আমাৰ অল অভাৰ অসমৰ যিমানকেইজন ছিলেক্টেড কেণ্ডিডেট আছিলে সকলোৱে আমি নেপাত আহি ৰিপৰ্টিং কৰিলোঁ। গতিকে সেই মৰ্মে মই আহিলোঁ 19 তাৰিখে। 19 তাৰিখে প্ৰায় গধূলি আহি পালোঁ আজি এই ভিডিঅ'টোৰ মাধ্যমেদি। আমাৰ এই এসপ্তাহ, আজি 24 তাৰিখ না, 26 তাৰিখ, এই 24 তাৰিখ, আজি 24 তাৰিখ। গতিকে আমি 17, 18, 19 তাৰিখৰ পৰা আমি এই 24 তাৰিখলৈকে নেপাত আমাৰ লগত শ্বেডিউলটো কি হ'ল বা এই সপ্তাহত আমি কি কৰিলোঁ এই ভিডিঅ'টোৰ মাধ্যমেদি মই সেই বস্তুখিনি আপডেট দিব বিচাৰিছোঁ। আৰু ইয়াৰ পৰা আপোনালোকে যদি কিছু ইনফৰ্মেশ্যন পায় বা আপোনালোকেও জানিব বিচাৰিব পাৰে ABUPৰ আমাৰ যিখিনি কেণ্ডিডেট আছে বা যিমানখিনি আমাৰ অসমৰ ল'ৰা ছোৱালী এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে হয়তো জানিব বিচাৰিব পাৰে যে চাব ইন্সপেক্টৰৰ ট্ৰেইনিং তেওঁলোকৰ শ্বেডিউলটো কি। গতিকে এনেকুৱা কোনো ধৰণৰ চ'ৰ্চ তেওঁলোকৰ হাতত নাথাকিব পাৰে। গতিকে এই ভিডিঅ'টোৰ মাধ্যমেদি মই তেওঁলোকৰ ওচৰত আমাৰ এই এসপ্তাহৰ আপডেটখিনি দাঙি ধৰিব বিচাৰিছোঁ। গতিকে এই ভিডিঅ'টো কেৱল আপোনালোকে ইনফৰ্মেশ্যনৰ পাৰ্পাজেৰেহে ল'ব। গতিকে 19 তাৰিখে আহি পোৱাৰ পাছত আমি প্ৰায় আবেলি বা গধূলি সময় 5টাৰ পৰা 5:30 আমি নেপাত এণ্টাৰ কৰিলোঁ। তাৰপাছত আমাৰ কৰোণা ৰিপৰ্ট, আমাৰ যোনটো আমাৰ ৰাস্তাতে বৰ্ণিহাট, য'ত বৰ্ণিহাটত আমাৰ কৰোণা টেষ্টৰ ৰিপৰ্টবিলাক আমাৰ চাইছিলে আৰু মোবাইলত আমি ৰেজিষ্টাৰ কৰি পিনে আমাৰ ৰিপৰ্টখিনি দেখাব লগা হৈছিলে। তাৰপাছত আমি আমাৰ নেপাৰ গেটত আমি কৰোণা টেষ্টৰ ৰিপৰ্টখিনি ছাবমিট কৰাৰ পাছত আমাক এণ্টাৰ হ'বলৈ দিলে। আৰু ওৱান বাই ওৱান আমি ডিষ্ট্ৰিক্ট ৱাইজ, যোনটো আমাৰ পষ্টিং আছিলে, পষ্টিং ৱাইজ আমি আহি পিনে ৰিপৰ্ট কৰিলোঁ। গতিকে আমি আহি পালোঁ 19 তাৰিখে গধূলি প্ৰায় 5:30-5টামান বজাত। আৰু আমি কৰোণা ৰিপৰ্ট গোটেইখিনি নিগেটিভ ৰিপৰ্ট আমি লৈ আহিলোঁ। আমি টেষ্ট কৰি পিনে প্ৰপাৰ ৰিপৰ্ট লৈ আহি পিনে আমি ছাবমিট কৰিলোঁ। তাৰপাছত আমি নেপাত এণ্টাৰ হ'লোঁ। আহি পোৱাৰ লগে লগে আমাক ৰুম এলটমেণ্ট কৰি দিয়া হ'ল। মেছ এলটমেণ্ট আমাৰ আগতেই হৈ গৈছিলে, গতিকে ইয়াত প্ৰায় 6-7টামান মেছ আছে। আৰু সেই মেছ হিচাপে আমাক ৰুম এলটমেণ্ট কৰি দিয়া হ'ল আৰু আমি ৰুমমেট হিচাপে ডিভাইড কৰি দিয়া হ'ল। আৰু তাৰপাছতে আমাৰ ড্ৰেছৰ জোখ মাখ লোৱা হৈছিলে, গতিকে আমাক কিমান নম্বৰ ড্ৰেছ লাগিব, কিমান নম্বৰ জোতা লাগিব, গতিকে গোটেই আমাৰ জোখ মাখখিনি লোৱা হৈছিলে ফাৰ্ষ্ট ডেতেই। তাৰপাছত আমি ছেকেণ্ড ডে, আমি প্ৰথম কেইদিনমান আমি কোৱাৰেণ্টাইনত থাকিলোঁ। টিল আজিলৈকে আমি কোৱাৰেণ্টাইনতেই আছোঁ ক'বলৈ গ'লে, যিহেতু কৰোণাৰ খুব এটা বিশেষ একদম ভয়াৱহ পৰিস্থিতি বৰ্তমান আমাৰ ৰাজ্যত লগতে দেশত হৈ আছে। গতিকে আমি কোৱাৰেণ্টাইনত আছোঁ বৰ্তমানেও। গতিকে আমাৰ এই কোৱাৰেণ্টাইন পিৰিয়ডটো শেষ হ'লে আমাৰ বুধবাৰৰ পৰা আমাৰ প্ৰপাৰ শ্বেডিউল আৰম্ভ হৈ যাব। আৰু আমাক এই ড্ৰেছৰ জখমাখিনি লোৱাৰ পাছতেই আমি শ্বেডিউল বৰ্তমানে আমাৰ চলি আছে। আমাক কিতাপ প্ৰভাইড কৰি দিয়া হৈছে, আমাক প্ৰায় 18খন কিতাপ দিয়া হৈছে চাব ইন্সপেক্টৰৰ আমাৰ কোৰ্চৰ কাৰণে, যিবিলাকৰ আমাৰ প্ৰপাৰ এক্সাম হ'ব। গতিকে সেই কিতাপখিনি আমি পঢ়িব লাগিব। গতিকে 18খনকৈ কিতাপ দিছে, অলৰেডি পঢ়া ষ্টাৰ্ট কৰি দিছে বহুতেই। আমিও লাহে লাহে কৈ বস্তুখিনি আগুৱাই লৈ গৈ আছোঁ। আৰু আমাৰ ৰাতিপুৱাৰ শ্বেডিউল থাকে আমাৰ 7:30-7:30 বজাত আমাৰ ব্ৰেকফাষ্ট, তাৰপাছত আমাৰ দুপৰীয়া 1টা বজাত আমাৰ লাঞ্চ থাকে, আৰু আমাৰ গধূলি আমাৰ 7:30-8:30 আমি ডিনাৰ কৰোঁ, আৰু আবেলি এটা টি ব্ৰেক থাকে। গতিকে এই সময়খিনিৰ মাজতে আমি ৰুমতেই আছোঁ প্ৰায়ভাগেই, আৰু ৰুমৰ পৰা আমি বাহিৰলৈ বেছিভাগেই ওলোৱা নাই যিহেতু আমি কোৱাৰেণ্টাইন পিৰিয়ডত আছোঁ। আৰু যাতে আমাৰ এই ট্ৰেইনিং চেণ্টাৰত কৰোণাৰ কোনো ধৰণৰ কেছ আমি বিয়পি যাব নোৱাৰে তাৰ বাবে খুব সাৱধানতা অৱলম্বন কৰি থকা হৈছে। আমাক চেনিটাইজাৰ প্ৰভাইড কৰা হৈছে, আমাক বিভিন্ন ধৰণৰ কিতাপ দিয়া হৈছে বিভিন্ন ধৰণৰ টপিকৰ ওপৰত। আৰু আমাৰ আপোনালোকক মই দেখুৱাই আছোঁ পঢ়া টেবুলৰ সন্মুখত সৰস্বতী মা, আৰু ইয়াত ধূপ জ্বলি আছে, গতিকে আমাৰ কিতাপ চিতাপ গোটেইখিনি ইয়াত থকা খোৱাৰ সুবিধা খুব বেছি ভাল, বহুত ভাল ধৰণে আমাক ৰখা হৈছে। সুবিধাখিনি খুব একদম ষ্টেণ্ডাৰ্ড সুবিধা আমাক দিয়া হৈছে, গতিকে আমি নিজৰ পাৰফৰ্মেঞ্চ বেষ্ট দিব লাগে। গতিকে এই আৰু মই এই ডায়েৰীখন লৈ আনিছোঁ, মোৰ বেষ্ট ফ্ৰেণ্ডে গিফ্ট কৰিছিলে এই ডায়েৰীখনত। মই গতিকে ডেইলি যিখিনি আমাৰ ইভেণ্ট হৈ আছে বা আমাৰ ডেইলি শ্বেডিউলটো ইয়াতে মই নোট ডাউন কৰি আছোঁ। আৰু আমি IPC, CRPC বিভিন্ন ধৰণৰ বুকবিলাক আমি পঢ়া অলৰেডি ষ্টাৰ্ট কৰি দিছোঁ। গতিকে আজিৰ এই ভিডিঅ'টোত এই সপ্তাহৰ আপডেট এইখিনিয়ে আছিলে অভাৰঅল। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, আৰু আগলৈকেও মই ভিডিঅ'ৰ মাধ্যমেৰে উইকলি আপডেটবিলাক আপোনালোকক দিবলৈ চেষ্টা কৰি থাকিম। গতিকে ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু মই আপোনালোকক নিজৰ ৰুমমেট দুজনৰ লগতো চিনাকি কৰাই দিম। গতিকে আমাৰ সুবিধাখিনি বা আমি থকা ফেচিলিটিজখিনি কেনেকুৱা গোটেইখিনি আপোনালোকৰ আগত দাঙি ধৰিম। গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। থেংকছ ফৰ ৱাচিং, গুড নাইট।